বন্ধুসকল বিখ্যাত প্ৰকৃতি বিজ্ঞানী চাৰ্লছ ডাৰৱিনে তেওঁৰ বিৱৰ্তনৰ তত্বত দাঙি ধৰা এষাৰ বিখ্যাত বাক্য হ'ল ছাৰ্ভাইভেল অৱ দ্য ফিটেষ্ট অৰ্থাৎ যোগ্য ভোগ্য বসুন্ধৰা তেখেতৰ মতবাদ অনুসৰি যিবিলাক জীৱই উত্তম ধৰণে প্ৰকৃতিৰ লগত খাপ খাব পাৰিব সেই জীৱবিলাকহে দীৰ্ঘ সময় ধৰি পৃথিৱীত বৰ্তি থাকিব আৰু যিবিলাক জীৱই উত্তম ধৰণে প্ৰকৃতিৰ লগত খাপ খাব নোৱাৰিব সেইবিলাক জীৱ ক্ৰমান্বয়ে পৃথিৱীৰ পৰা আঁতৰি যাব লাগিব আপোনালোকে ভিডিঅ'টোত দেখি থকা বিশ্বৰাজিয়ে যেন দাৰ উইনৰ সেই মতবাদৰ সত্যতাকে প্ৰমাণিত কৰিছে আপোনালোকে নিশ্চয় দেখিছে যে ইয়াত এজাক বগলী পথাৰখনত উৰি আছে আৰু সেই পথাৰডৰাত এখন ট্ৰেক্টৰ চলি আছে সেই ট্ৰেক্টৰখনৰ কৰ্ক শব্দ সেই শব্দলৈ বগলীবিলাকে সমূলি ভয় কৰা নাই আৰু ভয় নকৰাকৈ সিহঁতি খাদ্যৰ সন্ধান কৰি আছে বৰ্তমান সময়ত এইটো আমাৰ পথাৰবিলাকৰ এটা অতি চিনাকী দৃশ্য আগতে আমাৰ পথাৰবিলাক গৰুৰে হাল বোৱা হৈছিল বা ম'হেৰে হাল বোৱা হৈছিল আৰু তেতিয়া বেলেগ ধৰণৰ শব্দ আমি শুনিবলৈ পাইছিলোঁ গৰু খেদোৱাৰ শব্দ কিন্তু বৰ্তমান সময়ত আপুনি তাৰ পৰিৱৰ্তে শুনিবলৈ পাব ট্ৰেক্টৰ পাৱাৰ টিলাৰৰ কৰ্ক শব্দ প্ৰথম অৱস্থাত এই চৰাই চিৰিকটিবিলাক বগলী হওক বা অন্যান্য চৰাই চিৰিকটিবিলাকে প্ৰথম অৱস্থাত কিছু ভয় কৰিছিল এই শব্দবিলাক শুনি কিন্তু লাহে লাহে সিহঁতে এই শব্দলৈ ভয় নকৰা হ'ল সিহঁতে যেন এডপ্ট কৰিবলৈ শিকিলে অৰ্থাৎ নিজকে পৰিৱৰ্তিত পৰিস্থিতিৰ লগত খাপ খুৱাই ল'বলৈ শিকিলে কাৰণ এইদৰে বিভিন্ন পৰিস্থিতিৰ লগত যিবিলাক জীৱই নিজকে মিলাই ল'ব পৰা নাই সেইবিলাক জীৱ পৃথিৱীৰ পৰা ইতিমধ্যে নিচিহ্ন হৈ গৈছে সিহঁতেও নিশ্চয় জানে যে এনেদৰে পৰিৱৰ্তিত পৰিস্থিতিৰ লগত সিহঁতে যদি নিজকে খাপ খুৱাই ল'ব নোৱাৰে তেতিয়াহ'লে তাহাঁতৰ পৃথিৱীত বৰ্তি থকাটোৱেই কঠিন হ'ব ইয়াৰে কিছুমান জীৱ ভুগিছে খাদ্য সংকটত কিছুমান জীৱ ভুগিছে বাসস্থানৰ সমস্যাত আৰু কিছুমান জীৱই পৰিৱৰ্তিত পৰিস্থিতিত প্ৰজনন ক্ষমতা হেৰুৱাই পেলাইছে ঠিক এনেদৰে আমাৰ পৃথিৱীৰ পৰা প্ৰতিদিনে কিছুমান জীৱ নাইকিয়া হৈ গৈ আছে আৰু কিছুমান জীৱৰ সংখ্যা দিনে দিনে সীমিত হৈ গৈ আছে প্ৰকৃতিৰো বিভিন্ন পৰিৱৰ্তন ঘটিছে তাপমাত্ৰাৰ পৰিৱৰ্তন ঘটিছে জলবায়ুৰ পৰিৱৰ্তন ঘটিছে কিন্তু এই সকলোবিলাকৰ মূলতে মানৱীয় কৰ্মকাণ্ডবিলাককেই দায়ী কৰিব পাৰি আমি মানুহবিলাকে একমাত্ৰ প্ৰাণী যি পৃথিৱীখনৰ অধিক ধ্বংস মাতি আনিছোঁ আমাৰ কাৰ্যৰ জৰিয়তে গতিকে আমি যদি কিছু সচেতন নহওঁ তেতিয়াহ'লে অন্যান্য জীৱ জন্তুৰ লগতে মানৱৰ কাৰণেও এই পৃথিৱীখন এসময়ত বসবাসৰ অনুপযোগী হৈ পৰিব আমি মানৱ জাতিয়ে বিভিন্ন ধ্বংসাত্মক কাৰ্যকলাপৰ জৰিয়তে প্ৰকৃতিৰ ওপৰত কুপ্ৰভাৱ পেলাইছোঁ আৰু এই কু প্ৰভাৱৰ ফলত পৃথিৱীখন দিনে দিনে বসবাসৰ অনুপযোগী হৈ গৈ আছে উদাহৰণস্বৰূপে আপোনালোকে দেখিব যে আমাৰ ভাৰতবৰ্ষখন ইমানেই প্ৰদূষিত হৈছে ভাৰতৰ কিছুমান মহানগৰী ইমানেই প্ৰদূষিত হৈছে উদাহৰণস্বৰূপে দিল্লীৰ কথা ক'ব পৰা যায় দিল্লীত এয়াৰ কোৱালিটি ইণ্ডেক্স ইমান ভয়াৱহ ৰূপ ধাৰণ কৰিছে যে তাত প্ৰদূষণৰ বাবে বিশেষকৈ বায়ু প্ৰদূষণৰ বাবে স্কুল কলেজ বন্ধ দিব লগা পৰিৱেশৰ সৃষ্টি হৈছে গতিকে আহক আমি সময় থাকোঁতেই এই পৃথিৱীখন ৰক্ষা কৰাৰ সংকল্প লওঁ এই বিনন্দীয়া পৃথিৱীখনৰ সৌন্দৰ্য আমি যাতে যুগ যুগ ধৰি উপভোগ কৰি থাকিব পাৰোঁ আমাৰ উঠি অহা প্ৰজন্মই উপভোগ কৰিব পাৰে ধন্যবাদ